নমস্কাৰ স্বাগতম ইয়া হৈছে দ্রুত সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল অসমীয়া গামোচাক অপমান কৰিলে পশ্চিমবংগৰ মুখ্যমন্ত্রী মমতা বেনাৰ্জীয়ে শিলচৰলৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি গামোচাক অপমান মুখ্যমন্ত্রী তথা টিএমচিৰ মুৰব্বী গৰাকী বিমানবন্দৰত ৰিপুণ বৰা আৰু সাংসদ সুস্মিতা দেৱে গামোচা পিন্ধাব বিচাৰিছিল যদিও গামোচা নিপিন্ধিলে মমতা বেনাৰ্জীয়ে মমতাই গ্ৰহণ নকৰা গামোচা হাতত লৈ মমতাৰ পিছে পিছে বিমানবন্দৰৰ পৰা ওলাই আহে সুস্মিতা দেৱ যি সময়ত দেশৰ প্ৰধানমন্ত্ৰীয়ে অসমীয়া গামোচা ডিঙিত লৈ বিদেশতো অসমৰ নাম উজ্বলাইছে সেই সময়ত মমতা বেনাৰ্জীয়ে অসমলৈ আহি অসমতেই গামোচাক অপমান কৰা কাৰ্যক সহজভাৱে ল'ব পৰা নাই অসমীয়াই গামোচাক মমতা দিদিয়ে অসন্মান কৰাৰ পাছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মোদীৰ বাদে আন ৰাষ্ট্ৰনেতাই গামোচা সন্মান কৰা নাই বিদেশলৈ গ'লেও প্ৰধানমন্ত্ৰী মোদীয়ে গামোচা পিন্ধে বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ মমতা বেনাৰ্জীক লৈ ক্ষোভ জাৰিলে ৰাজ্যৰ জনতাৰ লগতে নেতা মন্ত্ৰীসকলে ক্ষোভ প্ৰকাশ নগাঁৱৰ বিধায়ক ৰূপ শৰ্মাৰ মমতা বেনাৰ্জীৰ আচৰণৰ এই সমগ্ৰ ঘটনাক দুৰ্ভাগ্যজনক আখ্যা দিলে বিধায়ক ৰূপ শৰ্মাই মমতা দিদি সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণেও মমতা বেনাৰ্জীৰ এই কাৰ্যক মন্ত্ৰীগৰাকীয়ে তীব্ৰ ভাষাৰে গৰিহণা দিয়াৰ লগতে মমতা বেনাৰ্জীক অভদ্ৰ মহিলা আখ্যা দি কটু ভাষাৰে সমালোচনা কৰে মমতা বেনাৰ্জীৰ গামোচাক অপমানক লৈ ৰাজ্যত আৰম্ভ হৈছে তীব্ৰ বিতৰ্ক মমতা দিদিক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ প্ৰশান্ত ফুকনৰ মমতা বেনাৰ্জীক মানসিকভাৱে বিকাৰগ্ৰস্ত বুলিলে ফুকনে মমতা বেনাৰ্জীক ৰাঁচীত চিকিৎসা কৰাবলৈ ক'লে প্ৰশান্ত ফুকনে শিলচৰত মমতা বেনাৰ্জীয়ে গামোচাক অপমান কৰা সন্দৰ্ভত তীব্ৰ প্ৰতিক্ৰিয়া মন্ত্ৰী বিমল বৰাৰো কোনোবাই গামোচাখন গ্ৰহণ কৰা নাই গামোচা সন্দৰ্ভত সভা সমিতিত জড়িত লোকসকলে অতিথিক অৱগত কৰিব লাগিছিল হয়তো অৱহেলা থাকি গৈছে বুলি উল্লেখ বিমল বৰাৰ গামোচাক অপমান কৰা সহ্য কৰা নহ'ব মমতা বেনাৰ্জীয়ে অসমীয়াৰ গামোচাক অপমান কৰা কাৰ্যত ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া এই কাৰ্যক গৰিহণা দি মমতা বেনাৰ্জীক ক্ষমা খোজাৰ দাবী জনায় বিহু কৃষ্টি পৰিষদ অসমে শিৱদৌলৰ সন্মুখত মুখ্যমন্ত্ৰীৰ ঘোষণা পুনৰ 50,000 নিবদক প্ৰদান কৰা হ'ব চাকৰি ব্যৱসায়ৰ বাবে যুৱকলে 2 লাখ টকাৰ ঋণ দিব নালাগে সোধ কথামতে বিজেপিয়ে কাম কৰা বুলি উল্লেখ মুখ্যমন্ত্ৰীৰ অখিল গগৈ গৌৰৱক কটাক্ষ মুখ্যমন্ত্ৰী 2 গগৈ সমালোচনা কৰি শিৱসাগৰত অখিল গগৈৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য আগবঢ়ায় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ মন্তব্য মোৰ মোবাইলত যদি নিশা 11 বজাৰ পাছত কাৰোবাৰ ফোন আহে সেয়া অখিল গগৈৰ ফোন আহে মুখ্যমন্ত্ৰীৰ এই মন্তব্যৰ পাছতে সৰব অখিল গগৈ নিশা 11 বজাৰ পাছত ফোন কৰাৰ প্ৰমাণ বিচাৰিলে অখিলে মুখ্যমন্ত্ৰীক কল লিষ্ট প্ৰকাশ কৰিবলৈও দাবী জনালে প্ৰমাণ দিলে বিধায়ক পদৰ পৰা পদত্যাগৰ দাবী অখিলৰ প্ৰমাণ দিব নোৱাৰিলে মুখ্যমন্ত্ৰীক পদত্যাগৰ দাবী শিৱদৌলৰ সন্মুখতে মুখ্যমন্ত্ৰীয়ে মিছা কৰাৰ অভিযোগ 18 এপ্ৰিলত অসমলৈ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা 2খনকৈ জনসভাত ভাগ ল'ব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে প্ৰথমে ওদালগুৰিৰ হেৰভেৰীস্থিত দণ্ডচহৰীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আয়োজিত বিশাল জনসভা সম্বোধন কৰিব নাড্ডাই বৃহস্পতিবাৰে অসমলৈ আহিব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা দুধনৈতো বিশাল জনসভাত অংশগ্ৰহণ কৰিব জে পি নাড্ডাই বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে চলাব প্ৰচাৰ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ আগমনক লৈ দুধনৈৰ ৰাজহুৱা খেলপথাৰত প্ৰস্তুতিৰ তুংগত 1,000 যুৱ মৰ্চাৰ স্বেচ্ছাসেৱক সাজু হৈ উঠিছে বিশাল পেণ্ডেল তৈয়াৰ কৰাৰ লগতে নাড্ডাৰ জনসভাত 50,000 লোক উপস্থিত থাকিব বুলি বিজেপিৰ কাৰ্যকৰ্তাই জানিবলৈ দিছে 7 মে'ত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন কোকৰাঝাৰ সমষ্টিত 2গৰাকী প্ৰাৰ্থীৰ 3খন মনোনয়ন ধুবুৰী সমষ্টিত 5গৰাকী প্ৰাৰ্থীৰ 12খন মনোনয়ন বৰপেটাত 1গৰাকী প্ৰাৰ্থীৰ 2খন গুৱাহাটীত 2গৰাকী প্ৰাৰ্থীৰ 2খন মনোনয়ন পত্ৰ দাখিল 4টা সমষ্টিত মুঠ 18গৰাকী প্ৰাৰ্থীৰ 30খন মনোনয়ন পত্ৰ দাখিল আজবলৰ সমালোচনা নগাঁও লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ আজবলৰ বয়স হৈছে ৰাজনীতিত ধৰ্মত মন দিবলৈ আহ্বান সুৰেশ বৰাৰ সুৰেশ বৰাৰ মতে অসমবাসীয়ে এতিয়া মোদী আৰু মামাকহে বিচাৰে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিলৰ অথি মহাৰথীৰ প্ৰবল আত্মবিশ্বাসেৰে ধুবুৰী লোকসভা সমষ্টিত মনোনয়ন দিলে বদ্ৰুদ্দিন আজবলে আজবলৰ সংগ দিলে কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদে ৰামনৱমী উপলক্ষে সমগ্ৰ দেশৰ লগতে ধুবুৰীতো উলিওৱা হয় বৃহৎ ৰেলী ধুবুৰী বিষ্ণু টকিজৰ পৰা আৰম্ভ হোৱা বৰ্ণাঢ্য শোভাযাত্ৰাই প্ৰদক্ষিণ কৰে সমগ্ৰ চহৰ ৰাম লক্ষ্মণ সীতা আৰু হনুমানৰ সাজেৰে কণ কণ শিশুসকলক চাবলৈ পথলৈ ওলাই আহে সাধাৰণ জনতা কোকৰাঝাৰ চহৰত পথ দুৰ্ঘটনা চহৰখনৰ জে ডি ৰোড ৰেলৱে উৰণ সেতুৰ ওপৰত সংঘটিত দুৰ্ঘটনাত মৃণাল ৰায় নামৰ এজন লোক তিতাতে নিহত হোৱাৰ লগতে হোমেন নাৰ্জাৰী নামৰ আন এগৰাকী লোক গুৰুতৰভাৱে আহত হয় ৰঙিয়া অগপ কাৰ্যালয় চৌহদত 4 নম্বৰ দৰং ওদালগুৰি লোকসভাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ নিৰ্বাচনী প্ৰচাৰ সভা নিৰ্বাচনী সভাত অংশগ্ৰহণ ভৱেশ কলিতাৰ অসমত এইবাৰ বিৰোধীহীন নিৰ্বাচন হ'ব বুলি ভৱিষ্যৎবাণী ভৱেশ কলিতাৰ
কংগ্রেসের হয়ে যিয়ে বেশি বেশিকৈ কথা কয় তেওঁই পিছদিনা বিজেপিত আহি যোগদান করে। কংগ্রেসের কেবাজনো বিধায়ক বিজেপিত যোগদান করবলে সাজু হয়ে আছে, বহুতেই মন্ত্রিত্ব বিচারি আছে। লিষ্টখন দিলেই আপনাদের মূরে কপালে হাত দিব বলে কলে ভবেশ কলিতায়। লগতে ভবেশ কলিতায় কলে বহু বিধায়কে বিজেপিলে আহিব নোৱাৰি অগপক যোগাযোগ কৰিছে, বহুকেইগৰাকী কংগ্রেস বিধায়কে ঠেং দাঙি আছে। রকিবুল হোসেন, রকিবুদ্দিন আহমেদ, জাকির হোসেন সিকদার, ওয়াজেদ আলী চৌধুরীর নাম উল্লেখ ভবেশ কলিতার। ঐতিহাসিক পিঙ্গলেশ্বর দেবালয়ত আশীষ ললে গুৱাহাটী লোকসভা সমষ্টির এনডিএর প্রার্থী বিজুলী কলিতা মেধিয়ে। দল বাগরা মীরা বরঠাকুর কোনো ফালৰ পৰাই ফেক্টৰ নহয় বুলি কলে বিজুলী কলিতা মেধিয়ে, বিজয় সুনিশ্চিত বুলি দাবী বিজুলী কলিতা মেধিয়ে। নির্বাচনী প্রচার চলাবলৈ আহি খং উঠিল দরং ওদালগুড়ি লোকসভা সমষ্টির কংগ্রেস দলের প্রার্থী মাধব রাজবংশীর। সংবাদ মাধ্যমের আগতে খং দেখালে কংগ্রেসের জ্যেষ্ঠ নেতা মাধব রাজবংশীয়ে। ভবেশ কলিতা এক মন্তব্যক লৈ ক্ষোভ উজাড়িলে প্রার্থীগৰাকী। মঙ্গলদৈ লোকসভা সমষ্টির সাংসদ হওয়ার পিছত বিগত বিশ বছরে রাইজর সমস্যার কাষত নাই বলে মন্তব্য করেছিল রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতায়। সংবাদ মাধ্যমের আগত রাজবংশীর মন্তব্য, ওকালতি করে রাইজর কাম করে থাকবে নারি মন্ত্রী বিধায়কে করে। ভবেশ কলিতায় কি করে আছে বলেও প্রশ্ন করে মাধব রাজবংশীর মন্তব্য, মই বিশ বছর ঘর বহি আছো, তেওঁলোকে কি করে আছে, তেওঁলোকে কাম করব লাগে, সরকারে কাম করব লাগে, এইবিলাক প্রশ্ন সুদিব নালাগে বলে মন্তব্য করে মাধব রাজবংশী। বরাক ডেমোক্রেটিক ফ্রন্টে করিমগঞ্জত এক সংবাদমেল সম্বোধন করে অনাকাঙ্ক্ষিত পরিবেশের সৃষ্টি করে। সাংবাদিকক বিজেপির এজেন্ট বলে কয়ে পরিবেশ উত্তপ্ত করে তোলে বিডিএফে, সৃষ্টি হয় বিডিএফ কর্মী আর সাংবাদিকর তর্কযুদ্ধ। অসমের স্বাভিমান গামোচাক অপমান মমতা দিদির, মমতাক উভতি ধরলে কেবিনেট মন্ত্রী রঞ্জিত কুমার দাসে, ইয়াতের সংস্কৃতি বলে প্রতিক্রিয়া প্রকাশ করলে মন্ত্রীগুলোতে গামোচা সন্মান জানার ক্ষেত্রে দাসে দাঙি ধরলে প্রধানমন্ত্রী মন্ত্রীর উদাহরণ। বরপেটা লোকসভা সমষ্টিত অনুষ্ঠিত হব তৃতীয় পর্যায়ের নির্বাচন, বরপেটার কংগ্রেস প্রার্থী দীপ বায়নে দাখিল করলে মনোনয়ন পত্র, বায়নক সঙ্গ দিলে ভূপেন বরা, জিতেন্দ্র সিংয়ের কংগ্রেস নেতাকর্মী। মনোনয়ন দাখিলত ভাগ লো জিতেন্দ্র সিংয়ে কয়, মাফিয়ার সরকার চলিছে, এতিয়া মোদী অসমলৈ আহিছে, নর্থ ইস্ট ঘুরি ফুরিছে, যেতিয়া মণিপুর জ্বলিছিল তেতিয়া প্রধানমন্ত্রীগৰাকীয়ে মণিপুরলৈ অহাতো দূরের কথা, মণিপুরের বাবে এটা শব্দও নকলে। ধুবুরীত কংগ্রেসেরই এবার অসম গণ পরিষদত যোগ দিলে 200+ কংগ্রেস কর্মী। কংগ্রেস নেতা আলিমুল ইসলামর নেতৃত্বত অসম গণ পরিষদত যোগ দিলে কংগ্রেসী সকলে, রকিবুল হোসেনের প্রতি অতিষ্ঠ হয়ে কংগ্রেসেরার অভিযোগ। বুধবার অন্ত পড়িল প্রথম পর্যায়ের নির্বাচনের প্রচার অভিযান, সন্ধ্যা 5 বজালে অন্ত পড়িল প্রচার অভিযান, অন্তিম দিনা রাজ্য হাই প্রোফাইল ক্যাম্পেইনারের প্রচার। প্রথম পর্যায়ের নির্বাচনের ভোটগ্রহণের মাজত মাত্র এটা দিন, শুক্রবারে রাজ্যের 5টা সমষ্টিত হব ভোটগ্রহণ। নলবাৰীৰ বৰকুৰা পথত বিশাল জনসভাত নির্বাচনী ৰণতংকা বজালে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে। ভারত মাতা কি জয় ধ্বনিৰে ভাষণ আৰম্ভ কৰি অসমীয়াতে সমূহ অসমবাসীলৈ ৰঙালী বিহুৰ শুভেচ্ছা জনালে মোদী। নলবাৰীৰ বৰকুৰা পথত বিশাল জনসভাত মা কামাখ্যাক প্রণাম কৰাৰ লগতে ৰাম নৱমীৰো শুভেচ্ছা জনালে মোদীয়ে। বৰকুৰাৰ মঞ্চৰ পৰাই শ্ৰীৰামক সূৰ্য তিলক প্রধানমন্ত্রী মোদীৰ, মোবাইলৰ লাইট জ্বলাই প্রভু ৰামক সেৱা কৰিবলৈ আহ্বান উপস্থিত ৰাইজক। নলবাৰীৰ বৰকুৰা পথত অনুষ্ঠিত জনসভাত অহা 5 বছৰত দুখীয়াৰ বাবে 3 কোটি নতুন ঘৰ দিয়াৰ প্ৰতিশ্ৰুতি প্ৰধানমন্ত্ৰী মোদীৰ, লগতে 70 বছৰ ঊৰ্ধৰ সকলোৰে চিকিৎসাৰ দায়িত্ব চৰকাৰে ল'ব বুলি ক'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বিদ্যুৎ বিল শূন্য কৰাৰ লক্ষ্য বিজেপি চৰকাৰৰ, সূৰ্যঘৰৰ সুবিধাৰ কথা উল্লেখ প্ৰধানমন্ত্ৰী মোদীৰ, সূৰ্যঘৰে বিদ্যুৎ বিল শূন্য কৰিব বুলি মন্তব্য প্ৰধানমন্ত্ৰীৰ। 3 কোটি ভগ্নীক লাখপতি বনোৱাৰ লক্ষ্য প্রধানমন্ত্রী নরেন্দ্র মোদীর, লগতে উত্তর পূব নিজে মোদীর গ্যারান্টির প্রতীক বলে মন্তব্য মোদীর। উত্তর পূবর যুবক যুবতীক দেশের প্রতিটি খণ্ডতে নিযুক্তি দিয়ার প্রতিশ্রুতি প্রধানমন্ত্রী নরেন্দ্র মোদী। নলবাৰীৰ বৰকুৰা পথত অনুষ্ঠিত জনসভাত কংগ্রেস তীব্র কটাক্ষ করে কংগ্রেসক প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে। কংগ্রেসে উত্তর পূবক আঁতরাই রাখিছিল আর বিজেপি সরকারে উত্তর পূবক আকোয়ালি লৈছে বলে কলে প্রধানমন্ত্রীয়ে। পূর্বে উত্তর পূবক কংগ্রেসে পিঞ্জরাত আবদ্ধ করে রাখিছিল বলেও কটাক্ষ করে মোদীয়ে। নিজকে অসমীয়াৰ গামোচাৰ ব্ৰেণ্ড এম্বেছাডৰ বুলি উল্লেখ কৰি অসমীয়াৰ গামোচাক প্ৰশংসা কৰে মোদীয়ে, কিন্তু গামোচা পিন্ধিলেও সমালোচনা কৰে বুলি কংগ্ৰেছক কটাক্ষ কৰে মোদীয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কামত কংগ্ৰেছ ধূলিচাত হৈ গৈছে বুলি মন্তব্য প্ৰধানমন্ত্ৰী। ৰাইজে নখ জোকাৰিলে নৈ বয়, অসমীয়াৰ এই আত্মবাক্য খাৰিকৈ সকলোকে এক হৈ বিজেপিক ভোট দিয়াৰ আহ্বান জনালে প্ৰধানমন্ত্ৰীয়ে। পূৰ্বৰ সকলো অভিলেখ ভংগ কৰি বিজেপিক ভোটদান কৰিবলৈ আহ্বান প্ৰধানমন্ত্ৰী। লাখ লাখ জনতার সন্মুখত প্রধানমন্ত্রী মোদীক আদরণি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। তৃতীয়বারলৈ নরেন্দ্র মোদী প্রধানমন্ত্রী হব বলে রাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে বলে মন্তব্য করে প্রধানমন্ত্রী অসমের বিহুয়ান ডিঙিত লৈ 3.5 কোটি অসমীয়াক গর্বিত করেছে বলে মন্তব্য করে মুখ্যমন্ত্রী। অসমৰ নলবাৰীত নির্বাচনী প্রচারের পিছত আগরতলাত প্রধানমন্ত্রী মোদীয়ে চলায় নির্বাচনী প্রচার। বিশাল জনসভাত অংশগ্রহণ করে প্রধানমন্ত্রীগৰাকীয়ে, 2খন আসনের বাবে বিজেপি প্রার্থীর হয়ে প্রচার চলায় প্রধানমন্ত্রী মোদীয়ে। CAA সন্দৰ্ভত প্ৰশ্ন কৰাত খঙত অগ্নিশৰ্মা হৈ পৰিল বৰপেটাৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী। CAA সন্দৰ্ভত অগপ দলটোৱে বাৰে বাৰে কৈ থকা পূৰ্বৰ স্থিতি আৰু সাম্প্ৰতিক সময়ত দলটোৰ স্থিতি সম্পৰ্কত জানিবলৈ বিচৰাত জাঙৰ খাই উঠিল ফণীভূষণ চৌধুৰী।
বৰপেটাত বিজেপি মিত্রজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ কোনো প্ৰতিদ্বন্দ্বিতা বুলি দাবী কৰিলে প্ৰাৰ্থীগৰাকীয়ে লগতে আগন্তুক নিৰ্বাচনত বৰপেটাত 4 লাখ ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি মন্তব্য ফণীভূষণ চৌধুৰী প্ৰদ্যুৎ বৰদলৈ আৰু সুৰেশ বৰাক তীব্ৰ কটাক্ষ বতৰ দিনাজপুৰৰ প্ৰদ্যুৎ বৰদলৈ আৰু সুৰেশ বৰাই হিন্দু মুছলমানৰ ৰাজনীতি কৰা বুলি অভিযোগ আনি দুয়োকে ডুপ্লিকেট টুপিবালা আখ্যা দিলে বতৰ দিনাজপুৰে নিজকে অৰিজিনেল টুপিবালা বুলি কৈ নিৰ্বাচনী প্ৰচাৰ চলালে আজপুৰে তিতাবৰত যোৰহাট লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ নিৰ্বাচনী প্ৰচাৰ বুধবাৰে নিৰ্বাচনী প্ৰচাৰৰ অন্তিম তদিতত তিতাবৰত ৰোড শ্বৰ জৰিয়তে মন্ত্ৰী পীযুষ হাজৰিকা আৰু দিগন্ত কলিতাই বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ হৈ চলালে নিৰ্বাচনী প্ৰচাৰ মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই লোকসভা নিৰ্বাচনৰ বাবে চলাইছে নিৰ্বাচনী প্ৰচাৰ তুৰাৰ সাংসদ তথা সমষ্টিটোৰ এন পি পিৰ প্ৰাৰ্থী আগাতা চাংমাৰ হৈ মঙলবাৰে মুখ্যমন্ত্ৰী কনৰাড চাংমাই দলীয় সমৰ্থকক লগত লৈ নাচি বাগি চলালে নিৰ্বাচনী প্ৰচাৰ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত শিৱসাগৰৰ শতাধিক লোকৰ বিজেপিত যোগদান বিজেপিৰ জিতু হাজৰিকাৰ নেতৃত্বত শিৱসাগৰৰ জিলা বিজেপিৰ কাৰ্যালয়ত গেৰুৱা বহন পিন্ধে শতাধিক যুৱকে বিজেপিৰ নীতি আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ বিজেপিত যোগদান কৰা বুলি মন্তব্য যুৱকসকলৰ বুধবাৰে মনোনয়ন পত্ৰ দাখিল কৰিলে ধুবুৰী লোকসভা সমষ্টিৰ এডিএফৰ প্ৰাৰ্থী বদ্ৰুদ্দিন আছবলে মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে ধুবুৰীৰ জগৰাৰপাৰা ষ্টেডিয়ামত খেলপথাৰত বিশাল ৰেলী কৰি ধুবুৰীৰ জিলা আয়ুক্ত কাৰ্যালয়ত উপস্থিত হৈ দাখিল কৰিলে মনোনয়ন আৰম্ভ হৈছে তৃতীয় পৰ্যায়ত অনুষ্ঠিত হ'বলগা লোকসভা নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ প্ৰক্ৰিয়া বুধবাৰে কোকৰাঝাৰত মনোনয়ন পত্ৰ দাখিল কৰিলে অৱৰোহ সুৰক্ষা সমিতিৰ প্ৰক্ষেপিত নিৰ্দলীয় প্ৰাৰ্থী জোন দাসে কোকৰাঝাৰ জিলা আয়ুক্ত কাৰ্যালয়ত দাখিল কৰিলে মনোনয়ন আৰু দুটা সময়ত এইখিনি সময় হৈছে বাণিজ্যিক বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল কৰণে বাঢ়িছে নিবনুৱা ক্ষেত্ৰত তেখেত এজন মিনিষ্টাৰ হৈ থকাৰ ক্ষেত্ৰত এজন শূন্য বিশ্বনাথত বিহালীত শূন্য এজনকো সংস্থাপন দিব নোৱাৰিলে তেনেকুৱা এজন মানুহক নিবনুৱাসকলে কেনেকৈ হেৰি কৰিব লাখে লাখে নিবনুৱা বাঢ়িছে আৰু লগতে এটা কথা ক'ব লাগিব এই চৰকাৰখন ঋণত ডুব গৈ আছে যোনসকল শিক্ষিত যুৱক যুৱতী পঢ়া শুনা আছে সেইসকল যুৱক যুৱতীয়ে কেতিয়াও মানে শিক্ষা দীক্ষা থকা ল'ৰা ছোৱালীয়ে কেতিয়াও এইবাৰ বিজেপিক ভোট নিদিয়ে আপোনালোকে দেখিছে উত্তৰ প্ৰদেশত যিসকলৰ ৰাম মন্দিৰ নিৰ্মাণ কৰিছে আমিও হিন্দু হয় আমি হিন্দু হয় আমি আমাৰ ভগৱানক ৰামক আমি পূজা কৰোঁ কিন্তু আমি কাৰোবাক দেখুৱাবলৈ নাযাওঁ যে মই আমি হিন্দু হয় আমি ৰামক পূজা কৰিব যাওঁ আমাৰ হৃদয়ত আছে অন্তৰ আত্মাত আছে কাৰোবাক দেখুৱাম নেকি সেইটো ঝুমলাবাজি এয়া হৈছে বিশ্বনাথ বিধানসভা সমষ্টিৰ বা শোণিতপুৰ লোকসভা সমষ্টিৰ যুৱকৰ ভাষ্য আৰু এই মুহূৰ্তত আমাৰ তন্তমত আমি পাইছো দুগৰাকী মহিলাৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম তেওঁলোকে কি ভাবে তেওঁলোকে কি কয় তেওঁলোকৰ মনৰ কথা আমি এই মুহূৰ্তত ল'ম প্ৰথমে আপোনাৰ ওচৰলৈ আহিছো কি ভাবে এইবাৰ শোণিতপুৰ লোকসভা সমষ্টিত কি হ'ব উন্নয়নৰ যেতিয়া আমি উন্নয়ন মানে চাওঁ দেশৰ উন্নয়ন চাওঁ তেতিয়াতো নিশ্চয় এইবাৰো মোদী দ্বিতীয়বাৰৰ কাৰণে তেখেতে প্ৰধানমন্ত্ৰী হ'ব আমাৰ দৃঢ় বিশ্বাস উন্নয়ন বহুত উন্নয়ন হৈছে আপোনাৰ মহিলাৰ ক্ষেত্ৰত বিশেষকৈ তেখেতসকলে বহুতো কাম কৰিছে মহিলাক নিজে স্বাৱলম্বী হ'বলৈ তেখেতে বহুত আগবঢ়াই নিছে গতিকে আঁচনিখিনিও মহিলাৰ ক্ষেত্ৰত বিশেষকৈ বহুত আঁচনি তেওঁলোকে দিছে গতিকে এইবাৰ আমি ভাৰতীয় জনতা পাৰ্টীৰেই প্ৰাৰ্থীজন বিজয় নিশ্চিত বুলি আমি ভাবোঁ সেইগৰাকী মহিলাই কেইবাটাও গুৰুত্বপূৰ্ণ কথা কৈছে কিন্তু যিমানেই নহওক যদিও বা তেওঁ কৈছে যে বিজেপিৰ চৰকাৰ দিনত ইয়াও উন্নয়ন হৈছে বা বিশ্বনাথ বিধানসভা সমষ্টিত যথেষ্ট উন্নয়ন হৈছে বুলি তেওঁ মন্তব্য কৰিছে কিন্তু উন্নয়ন কিমান হৈছে বা উন্নয়নৰ ধাৰা কেনেদৰে অব্যাহত আছে এই উন্নয়নৰ ধাৰা অব্যাহত ৰাখিব বিচাৰে নে নিবিচাৰে শোণিতপুৰ লোকসভা সমষ্টিৰ ৰাইজে বা বিশেষকৈ বিশ্বনাথ বিধানসভা সমষ্টিৰ ৰাইজে সেয়া কিন্তু অনাগত দিনত নিৰ্বাচনৰ সময়ত দেখিবলৈ পোৱা যাব গতিকে আহক এইবাৰ আমি আন এগৰাকী লোকৰ সৈতে আমি কথা পাতিবলৈ আগবাঢ়ি যাওঁ আন এগৰাকী মহিলা আমাৰ সৈতে এই মুহূৰ্তত আছে তেওঁৰ ওচৰলৈ পোনে পোনে আহিম বাইদেউ ক'ত ঘৰ আপোনাৰ মোৰ কোচগাঁও বিশ্বনাথ চাৰিআলি কোচগাঁৱত মোৰ ঘৰ এনেই বিশ্বনাথলৈ ওলাই আহিলে নে নে কিবা কাম আছিল নাই বিহু বজাৰ চলি আছে বিহু বজাৰ কৰিবলৈকে আহিলো কি ক'ব এইবাৰ নিৰ্বাচন কি হ'ব বুলি ভাবিছে ভাল হ'ব আমাৰ শোণিতপুৰ লোকসভা সমষ্টিত আমাৰ বিহালী সমষ্টিৰ শ্ৰী ৰঞ্জিত দত্ত ছাৰ উঠিছে অলৰেডি তেখেত বিধায়ক আছিলে আৰু এতিয়া লোকসভা সমষ্টিৰ টিকট প্ৰাপ্ত হৈছে প্ৰাৰ্থীৰ নমিনেশ্যনো দি থৈ আহিলেগৈ সেয়াও গম পাইছোঁ টিভিৰ যোগেদি আৰু দৃঢ় বিশ্বাস আমাৰ ৰাইজৰ দৃঢ় বিশ্বাস মোৰো দৃঢ় বিশ্বাস আছে তেখেত
এবাৰ আমাৰ মাজৰ পৰা দিল্লীলৈ ওলাই যাব পাৰিব। তো আমি ইতিমধ্যে উল্লেখ কৰিছো নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যে আমি বিশ্বনাথ বিধানসভা সমষ্টিত আছো আৰু বিশ্বনাথ বিধানসভা সমষ্টিৰ ৰাইজৰ আমি মতামত গ্ৰহণ কৰিছো, সাধাৰণ লোকসকলৰ মতামত লৈছো, তেওঁলোকৰ অভাৱ অভিযোগ আমি এই অনুষ্ঠানৰ মাজেৰে দেখুৱাব বিচাৰিছো, তেওঁলোকে কি কয়, তেওঁলোকৰ মনৰ বতৰা। দুটা সংবাদ। বৰপেটাত কংগ্ৰেছ প্ৰাৰ্থী দিব্যায়নৰ মনোনয়ন দাখিল। মনোনয়ন দাখিলৰ পূৰ্বে বৰপেটা পৌৰসভাৰ খেলপথাৰত অনুষ্ঠিত এক জনসভাত ভাগ লয় কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে। এই জনসভাত অংশগ্ৰহণ কৰে জিতেন্দ্ৰ সিং, ভূপেন বৰা, প্ৰদ্যুৎ বৰদলৈ, জাকিৰ হুছেইন চিকদাৰ আৰু বিধায়ক ৰহিমা। লক্ষীপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী উদয়শংকৰ হাজৰিকাৰ ভাইৰেল ভিডিঅ' প্ৰসংগত ভূপেন বৰাৰ মন্তব্য, এনে ভিডিঅ' মই এক ছেকেণ্ডত বনাই দিব পাৰোঁ। এই ভাইৰেল ভিডিঅ'টো বিজেপিৰ এজন বিধায়কে বনাই হতাশাত ভুগি আছে বুলি ক'লে এ পি চি চিৰ সভাপতিগৰাকী। আজমলৰ সমৰ্থনত প্ৰচাৰ চলাই কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলীয়ে আক্ৰমণৰ লক্ষ্য কৰি ল'লে। ধুবুৰীৰ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনক ৰকিবুল হুছেইন সাংসদলৈ মুছলমানক বন্ধকত ৰাখিব বুলি কটাক্ষ শ্বেৰমানৰ। ঢেকিয়াজুলি কংগ্ৰেছত বৃহৎ যোগদান কাৰ্যসূচী। ঢেকিয়াজুলি সমষ্টি কংগ্ৰেছ সভাপতি বেণুধৰ নাথৰ নেতৃত্বত বৰচলা আৰু ঢেকিয়াজুলি সমষ্টি আম আদমী পাৰ্টীৰ প্ৰায় 200+ নেতাকৰ্মীয়ে কংগ্ৰেছত যোগদান কৰে। তেজপুৰত প্ৰেমলাল গঞ্জুৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাৰ আৰু তেওঁৰ বিৰুদ্ধে সৰব হৈ পৰিল ৰূপহীহাটৰ কংগ্ৰেছী বিধায়ক নুৰুল হুদা। ধৰ্মীয় সংখ্যালঘু লোকক উচ্ছেদ কৰি কন্যাকাৰ পৰিসৰ বৃদ্ধি কৰাৰ অভিযোগ পদ্ম হাজৰিকাৰ বিৰুদ্ধে। ভাইৰেল ভিডিঅ'ক লৈ নিজৰ স্থিতি স্পষ্ট কৰিলে লখিমপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী উদয়শংকৰ হাজৰিকা। এই ভিডিঅ' ভুৱা আৰু ষড়যন্ত্ৰমূলক আখ্যা উদয়শংকৰৰ। কংগ্ৰেছ প্ৰাৰ্থী উদয়শংকৰ হাজৰিকাৰ ভিডিঅ' ভুৱা নহয়, প্ৰকৃত ভিডিঅ', এই দাবী বিধায়ক মানৱ ডেকাৰ। উদয়শংকৰ হাজৰিকাৰ ভাইৰেল ভিডিঅ' সন্দৰ্ভত বিধায়ক মানৱ ডেকাৰ ষড়যন্ত্ৰ লুকাই থকা বুলি অভিযোগ আনিছিল লখিমপুৰৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে। ভিত্তিহীন অভিযোগ অনাৰ বাবে উদয়শংকৰ হাজৰিকাক ক্ষমা খুজিবলৈ 48 ঘণ্টাৰ সময়সীমা। উদয়শংকৰ হাজৰিকাৰ বিৰুদ্ধে সৰব মানৱ ডেকা। উদয়শংকৰৰ বিৰুদ্ধে উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী, ফৰেনচিক আৰু চাইবাৰ অপৰাধ আইনৰ অধীনত তদন্তৰ দাবী। মন্ত্ৰী অশোক সিংঘালৰ ঢেকিয়াজুলিৰ ভেটাপাৰাস্থিত ভোটপাৰাস্থিত বাসগৃহত দেখা গ'ল প্ৰাক্তন আই এ এছ বিষয়া এম জি ভি কে ভানুক। এসময়ত কংগ্ৰেছত যোগদান কৰা প্ৰাক্তন আই এ এছ বিষয়াগৰাকীয়ে সংবাদ মাধ্যমৰ আগত সুৰসলনি কৰি বিজেপিয়ে বিচাৰিলে বিজেপিলৈ অহাৰ দিলে ইংগিত। ডিব্ৰুগড়বাসী সোণোৱালৰ পক্ষত ভোটদানৰ মুকলি আহ্বান অসমৰ প্ৰাক্তন অতিৰিক্ত মুখ্য সচিব এম জি ভি কে ভানুৰ। সৰ্বানন্দ সোণোৱাল জয়ী হলে অসমৰ কল্যাণ হ'ব বুলি ক'লে প্ৰাক্তন আই এ এছ বিষয়াগৰাকী। কংগ্ৰেছৰ নেতৃত্বই বুধবাৰে মহানগৰীৰ ৰাজীৱ ভৱনত কৃষক ন্যায় গেৰাণ্টি পত্ৰ উন্মোচন কৰে। কৃষি সামগ্ৰীসমূহৰ পৰা জি এছ টি মুক্ত কৰা, আমদানি ৰপ্তানি নীতি এম এছ পিক আইনী আওতালৈ অনা, কৃষি ঋণ মাফ, কৃষি আয়োগ স্থাপনৰ লগতে কৃষি ন্যায়ত কেইবাটাও গুৰুত্বপূৰ্ণ গেৰাণ্টি দিয়ে কংগ্ৰেছে। বুধবাৰে কৃষি ন্যায় উন্মোচন আৰু যোগদান সভাত এ আই চি চিৰ কেন্দ্ৰীয় নেতা ৰিজওৱান ৰাজা আৰু কৃষ্ণ স্বতেন্দ্ৰ উপস্থিত থাকে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ আজি অন্তিম দিন আছিল। অন্তিম দিনটোত যোৰহাটত কংগ্ৰেছ বিজেপি দুয়োটা দলে কৰিলে পদযাত্ৰা, বাইক ৰেলী আৰু ব্যাপক নিৰ্বাচনী প্ৰচাৰ। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ মাৰাথন নিৰ্বাচনী সভা। ডিফু লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী অমৰ সিং কিশোৰ হৈ নিৰ্বাচনী প্ৰচাৰ। কোকৰাঝাৰ সমষ্টিত দুই প্ৰাৰ্থীৰ মনোনয়ন দাখিল। কংগ্ৰেছৰ গৰ্জন মুছাহাৰী আৰু অৱৰোধ সুৰক্ষা সমিতিৰ ৰিজন দাসৰ মনোনয়ন দাখিল। ধৰ্মনগৰ মহকুমাৰ অন্তৰ্গত কদমতলাত চি পি আই এমৰ মনোনীত প্ৰাৰ্থী ৰাজেন্দ্ৰ ৰিয়াঙৰ সমৰ্থনত এখন নিৰ্বাচনী সভা অনুষ্ঠিত হয়। গুৱাহাটী মহানগৰীত চাঞ্চলকৰ ঘটনা। বিহুলৈ ওলাই যোৱা এগৰাকী কণমানিক অপহৰণৰ চেষ্টা। চানমাৰী খেলপথাৰলৈ বিহুৰ সাজেৰে আহিছিল কণমানিগৰাকী। পৰৱৰ্তী সময়ত গীতানগৰ ৰাজপথৰ পৰা ৰাইজে কৰায়ত্ব কৰে অপহৰণকাৰীক। চানমাৰী আৰক্ষীৰ জালত অপহৰণকাৰী দীপু ৰাভা। নিশা মহানগৰীৰ চানমাৰীত চাঞ্চল্যকৰ ঘটনা। মঙলবাৰে নিশা জুৰুদত এজনক পিষ্টল দেখুৱাই ভাবুকি দুৰ্বৃত্তৰ। কৃষাণু শৰ্মাৰ বিৰুদ্ধে ব্লেকমেলিং কৰি ধন দাবীৰ অভিযোগ। মেঘালয়ত জীৱন্তে জ্বলাই হত্যা। গোৱালপাৰাৰ 3 যুৱকক জ্বলি ছাই হোৱা বাহনসহ উদ্ধাৰ। যুৱক 3জনৰ মৃতদেহ। ছুইফ্ট ডিজায়াৰ বাহনৰে 3জনীয়া যুৱকৰ দলটো গৈছিল মেঘালয়লৈ। মৃত গোৱালপাৰাৰ দলগুমাৰ জমৰ আলী আৰু নুৰ মহম্মদ। মৃত আনজন এতিয়াও চিনাক্ত হোৱা নাই। নিশাৰ মহানগৰীত পুনৰ আৰক্ষীৰ ধন সংগ্ৰহ। পল্টন বজাৰৰ ৰাজপথত ধন সংগ্ৰহ আৰক্ষীৰ বাহনৰ। ভিতৰৰ সন্মুখত মালবাহী ট্ৰাকৰ পৰা ধন সংগ্ৰহ আৰক্ষীৰ। মঙলবাৰে গধুৰ বাহন প্ৰৱেশ নিষিদ্ধ আছিল গুৱাহাটীত। তেনে সময়তে গধুৰ যান বাহনৰ পৰা ধন সংগ্ৰহ আৰক্ষীৰ। 8 লক্ষাধিক টকাৰ টাইলছ চুৰি কৰি 40,000 টকাত বিক্ৰী কৰি ধৃত মেনেজাৰ ধৰা পৰিল। তেজপুৰৰ গুটলুঙত অৱস্থিত ৰাহুল শৰ্মা মালিকাধীন এছৰ গ্ৰেনাইটছ এণ্ড টাইলছ নামৰ প্ৰতিষ্ঠানত চুৰি কাৰ্য সংঘটিত হৈছিল 13 এপ্ৰিলত। নগদ 1,85,000 টকাসহ বৃহৎ পৰিমাণৰ টাইলছ চুৰি কৰি মেনেজাৰ সুনীল চৌধুৰীয়ে বিক্ৰী কৰে ষ্টোন ষ্ট'ৰ নামৰ আন এটা প্ৰতিষ্ঠানত। ছাত্ৰীক প্ৰেম পত্ৰ দি আটক হ'ল প্ৰেমিকৰূপী শিক্ষক। তেজপুৰৰ বান্দৰবাৰী শংকৰদেৱ জাতীয় বিদ্যালয়ৰ শিক্ষক নৃপেন্দ্ৰ বৰাই উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ এগৰাকী ছাত্ৰীক প্ৰেম পত্ৰ দিয়াৰ অভিযোগ। বুধবাৰে শুকুৰালীয়ে মনোনয়ন দিবলৈ গৈ সঠিক নথি পত্ৰ পৰীক্ষাৰ সময়ত ধৰা পৰিল বিভিন্ন বিসংগতি। ইয়াৰ পিছতে বাহিৰত ওলাই আহি শুকুৰে অভদ্ৰ আচৰণ কৰিবলৈ আৰম্ভ কৰিলে ধুবুৰী জিলা আয়ুক্তৰ বিৰুদ্ধে।
মুখ্যমন্ত্রীর বিশেষ তৎপরতা তিতাবর এলেঙি খারখার ঘরখনলৈ অনা হল। গুয়াহাটী দুর্ঘটনাত মৃত্যু হওয়া দুই যুবকর মৃতদে অসম সরকারের হয়ে বিধায়ক দিগন্ত কলিতা আর যোরহাট জেলা বিজেপি সভাপতি হেমন্ত কলিতা উপস্থিত হয়ে শ্রদ্ধাঞ্জলি জানাবার শোকসন্তপ্ত পরিয়ালবর্গলৈ গভীর সমবেদনা জ্ঞাপন করে। ইউপিএসসি পরীক্ষার ফলাফলত উজলি। দরং জেলার কৌপাতির জয়বীন কুমার গুপ্তা হাবিলদার জয়রাম গুপ্তার পুত্র সাফল্যত আনন্দিত হয়ে পড়েছে পরিয়ালের ওসর সুবুরিয়া। তেজপুরত ঈশ্বরী ডেকাক পুষ্প আদরণি। সদ্যঘোষিত ভারতীয় প্রশাসনীয় সেবা পরীক্ষাত 320 নম্বর স্থান দখলের রাষ্ট্রীয় পর্যায়ত উজলি উঠা তেজপুরের কন্যা ঈশ্বরী ডেকাক ঘর আহি পড়ার পিছতে ঢোলে ডগরে আদরি আনে গাঁওবাসীয়ে। বিশ্বনাথর মোনাবাড়ীত হুঁচৰি দলের বাহন দুর্ঘটনাত পতিত। নিয়ন্ত্রণ হেরুয়ায় রাষ্ট্রীয় ঘাইপথের কাষত বাগরি পড়ে হুঁচৰি দলটো কঢ়িয়াই অনা মেজিক বাহনখন দুর্ঘটনাত আহত হুঁচৰি দলটোর বহুকেইজন সদস্য। নোয়াভিতাত বৈদ্যুতিক তারত ওলমি আছে কাঠৰ বাতাম সংলগ্ন কেইবাখনো টিন। ব্যস্ততাপূর্ণ 17 নম্বর রাষ্ট্রীয় ঘাইপথের উপর যাতায়াত করে আছে যান বাহন আর স্কুলের ছাত্রছাত্রী তথা পথাচারী। লক্ষিমপুরের লামুগাঁওয়ের রাষ্ট্রীয় ঘাইপথত ভয়ঙ্কর পথ দুর্ঘটনা। উদন্ত বাইক চালকের দুরাত্মর দুর্ঘটনা সংঘটিত হয়। দবকার 27 নম্বর রাষ্ট্রীয় ঘাইপথত ভয়ঙ্কর পথ দুর্ঘটনা। স্টেট ফিল্ডস্থিত এনআরএল পেট্রোল পাম্পর সম্মুখত এই দুর্ঘটনা। রাষ্ট্রীয় ঘাইপথত বলেরো পিকআপ আর মেজিক ট্রাক গাড়ির মাজত মুখোমুখি সংঘর্ষ। দুধনৈর টাঙাবাড়ীত ভয়ঙ্কর অগ্নিকাণ্ড। মঙ্গলবার নিশা জুইত জাহ গল বাবুর আলী নামের লোকজনের একটা বাসগৃহ। ওদালগুড়ির নলবাড়ীত শোকাবহ ঘটনা। মঙ্গলবার নিশা হওয়া ধুমুহাত ঘরের উপর গছ পড়ে শুয়ে থাকা অবস্থাতেই দুগৰাকী মহিলার করুণ মৃত্যু। রহার দেওবালিত বজ্রপাতত দুটা বলধ গরুর মৃত্যু। প্রতি নিশা বজ্রপাতত বাবুলি দাসর গোহালিত বান্ধি থাকা অবস্থাত গোধন দুটার মৃত্যু ঘটে। ঢেকিয়াজুলীত শিলাবৃষ্টি ধুমুহাত বিস্তর ক্ষতিসাধন। মঙ্গলবার নিশা হওয়া শিলাবৃষ্টি আর বিধ্বংসী ধুমুহার ফলত ঢেকিয়াজুলীর কেবাখনো গাঁওয়ের শতাধিক পরিয়ালের বাসগৃহ বহুমূল্যবান গছ ভাঙি তছনছ হওয়াত আশ্রয়হীন হয়ে পড়ে বহু পরিয়াল। রঙাপুরার দপদপি সংযোগী বিধ্বস্ত পথ নির্মাণের দাবিত রাইজর প্রতিবাদ। রঙাপুরার জামনবিল দপদপি হরিমন্দির আর জামনবিল শান্তিপুর সংযোগী পথছোৱা আজিলেকে পকীকরণ নহল। তামুলপুর জেলার কুমারিকাটা বাঁহবাড়ী গাঁওয়ের নিরুদ্দেশ এগারী বিশেষভাবে সক্ষম যুবক। 11 এপ্রিলের দিনারপ্র নিরুদ্দেশ হয়ে আছে সাইফুদ্দিন আলীর কনিষ্ঠ পুত্র রমজান আলী। বিহু হুঁচৰিৰ দৰে গুৰুজনাৰ সৃষ্ট নাম গাই গৃহস্থৰ মংগল কামনা কৰাৰ এক পৰম্পৰা অব্যাহত তেজপুৰত। নাগাৰা তালৰ ধ্বনিৰে নাম জুৰি বছৰটোলৈ মংগল কামনা কৰি তেজপুৰৰ ঘৰে ঘৰে গৈ নাম গালে একাংশ যুৱক যুৱতী। ধেমাজিৰ হিৰুশ্ৰী শইকীয়ালৈ বিহু সম্ৰাজ্ঞীৰ খিতাপ। গুৱাহাটী বিহু সন্মিলনীৰ বিহু সম্ৰাজ্ঞী প্ৰতিযোগিতাত 7 গৰাকী প্ৰতিযোগীৰ ভিতৰত এইবাৰ ধেমাজিৰ হিৰুশ্ৰী শইকীয়াৰ শিৰত জিলিকিল বিহু সম্ৰাজ্ঞীৰ খিতাপ। এ জি ওয়াই সি পির রহা আঞ্চলিক সমিতির উদ্যোগত রঙালী বিহু উদযাপন। রহার সোধাঘন্ত ডক্টর ভূপেন হাজরিকা সাংস্কৃতিক মঞ্চত এদিনিয়া বর্ণাঢ্য কার্যসূচী অনুষ্ঠিত হয় রঙালী বিহু। রাজ্যের অন্যান্য প্রান্তর বাক্সা জেলার চকাদল আত্মমিলন যুব সংঘর উদ্যোগত উদযাপন করা হয় 41 সংখ্যক রঙালী বিহু। রঙালী বিহু উপলক্ষে বুধবার গাঁওখান উলিওয়া হয় এক বর্ণাঢ্য ভাগবত আর সাংস্কৃতিক শোভাযাত্রা। গরু বিহু উপলক্ষে বুধবার পুয়ায় তিনিচুকীয়া শহরখনের মাছমজিয়া থানা চারিআলীত মরাণ জনগোষ্ঠীর লোকসকলে পালন করে গরু বিহু। পরম্পরাগতভাবে গরুক গা ধুয়ায় নতুন পঘা পিন্ধার কণীখোজ যুজায় আর শেষত মরাণ বিহু নাচি বাগি আনন্দ উল্লাস করে। মরাণর টিংখাঙর গেলা দিচাং গাঁওত এইবার ঘরে ঘরে হুঁচৰি পরিবেশন করার পরিবর্তে নামঘরত করা হয়েছে হুঁচৰি। ককা আইতা পুত্র বোয়ারী নাতি নাতিনী সকলে একেলগে উপভোগ করে হুঁচৰি। গহপুরের বড়ো জনগোষ্ঠীর লোকসকলে বৈশাখী উৎসব পালন করে। রাজ্যজুড়ি রঙালী বিহুক কেন্দ্র করে পার ভঙা উৎসাহ। গহপুরের ভূমিপুত্র বড়ো জনগোষ্ঠীয় লোকসকলে পালন করলে বৈশাখী। পশ্চিম সাতগাঁও রঙালী বিহু সম্মিলনের উদ্যোগত বুধবারের দুদিনিয়াক অনুষ্ঠিত করা হয়েছে বিহু বর্ণাঢ্য কার্যসূচী। পুয়া পতাকা উত্তোলন করে বন্তি প্রজ্বলন করে আর অনুষ্ঠান আরম্ভ হয়। আর পবিত্র রাম নবমী উপলক্ষে অযোধ্যার রাম মন্দিরত রামলালার দিব্য অভিষেক বুধবার 12:16 সূর্য তিলক করা হয়।